আজিৰ যদি এটা কওঁ বিৰাট ডাঙৰ গুৰুত্বপূৰ্ণ কথা, সেইটোৱে হৈছে যে কিৰণ ৰিজিজুৰে যিটো মন্তব্য প্ৰকাশ কৰিছিলে দুদিনমানৰ আগতে, তেওঁ যিহেতু কৈছিলে যে তাত থকা শৰণাৰ্থীসকল, বিশেষকৈ চাকমা আৰু হাজং যিখিনি শৰণাৰ্থী আছিলে, সেই শৰণাৰ্থীসকলক অসমলৈ পঠিওৱাৰ কথা বতৰা চলি আছে বুলি যিটো মত প্ৰকাশ কৰিছিলে, আজি সেইজন কিৰণ ৰিজিজুৱে কিন্তু তেখেতে আৰু এটা ডাঙৰ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰা দেখা গ'ল। গতিকে সেই কি ডাঙৰ মন্তব্য, আৰু সেই মন্তব্য যদি শুনে আপোনালোকে হ'লেও এবাৰ হ'লেও ভাবিব যে বৰ্তমান বিজেপিৰ মন্ত্ৰীসকলৰ মাজত কিবা মতানৈক্য হৈছে নেকি, বা এনেকুৱা মতৰ কোনো মিল নাই নেকি, এবাৰ হ'লেও ভাবিবলৈ বাধ্য হ'ব। আৰু নহ'লেও আপোনালোকে চিন্তা কৰিব, বৰ্তমান মানে এই চৰকাৰখনৰ মানুহবিলাকে কি কি কৈছে, মানে কি কি ক'বলৈ চেষ্টা কৰি আছে, এই সকলোবোৰ এই ভিডিঅ'টোৰ জৰিয়তে গম পাব। আহক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ। এইখিনিতে খালি এটা মোৰ সৰু ৰিকুৱেষ্ট, কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে আৰু এনেকুৱা ভিডিঅ'বিলাক যদি চাই ভাল পাইছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক তেনেহ'লে তেখেতে কি বৰ্তমান সময়ত আজি মন্তব্য প্ৰকাশ কৰিলে সেইটো শুনি লওঁ। হিমন্ত বিশ্ব শৰ্মাজী সে ভি বাত কিয়া, হোম মিনিষ্টাৰ অমিত শ্বাহজী নে ভি বাত কিয়া হে কি কিছু তৰহ সে কহি জগা ঢুঁঢ কে চাকমা হাজং কো সেটল কৰাণে মে হামাৰা মদদ কৰে, আৰু ৰিসেটলমেণ্ট কে লিয়ে জো ভি সম্ভৱ মদদ হাম ভি কৰেংগে, লেকিন অৰুণাচল সে এক দিন না এক দিন জানা পড়েগা, ইয়ে হামনে কমিটমেন্ট দে চুকে হ্যাঁ, আর ইয়ে পার্মানেন্ট অব কানুন ভি বন গিয়া হ্যায়, ইসলিয়ে এক দিন উসকো জানা হি পড়েগা। আসাম সরকার সে হামনে বাত কিয়া হ্যায় কি ও আইডেন্টিফাই করে আসাম কে কোই জগা মে মদদ করে, আসাম অরুণাচল হাম সব ভাই ভাই হ্যায় তো আপ হামারা মদদ করে, আসাম মে ভি প্রেশার তো হ্যায় হাম জানতে হ্যায়। হিমন্ত বিশ্ব শর্মা জি সে ভি বাত কিয়া, হোম মিনিষ্টার অমিত শাহ জি নে ভি বাত কিয়া হ্যায় কি কিছু তরহ সে কহি জগা ঢুঁঢ কে চাকমা হাজং কো সেটল করাণে মে হামারা মদদ করে, আর রিসেটলমেন্ট কে লিয়ে জো ভি সম্ভব মদদ হাম ভি করেংগে, লেকিন অরুণাচল সে এক দিন না এক দিন জানা পড়েগা, ইয়ে হামনে কমিটমেন্ট দে চুকে হ্যায়, আর ইয়ে পার্মানেন্ট অব কানুন ভি বন গিয়া হ্যায়, ইসলিয়ে এক দিন উসকো জানা হি পড়েগা। কিরণ রিজিজুয়ে কি কইছে মই নাজানো, ভারত সরকারে আমার লগত এবিলাক কথাও নাই, কিরণ রিজিজুয়ে কিবা অরুণাচলৰ পলিটিক্সৰ কাৰণে কৈছে, আমাৰ লগত এবিলাক কথা হোৱাও নাই, আৰু আমি কত আনিম, কত আমাৰ মাটি আছে, যিবিলাক কথা কৈছে সেইটো কথা চাকমা হাজং কোনো মানুহে মোক আজিলৈকে লগো কৰা নাই, ভাৰত চৰকাৰেও একো কথা পতা নাই, কিৰণ ৰিজিজুৱে কি কৈছে মই ইলেকশ্যনৰ পিছত তেওঁৰ লগত পাতি ল'ম। আমাৰ আলোচনা চলি আছে মৰাণ আৰু মটক সম্প্ৰদায়ক লৈ, যে যিখিনি মৰাণ ব্যক্তি, মৰাণ পৰিয়াল অৰুণাচলত আছে, কিছু আহোম পৰিয়ালো আছে, তেওঁলোকক আমি অসমত নাগৰিকত্ব দিব খুজিছোঁ। এম চাবৰ ইমেজটো ইমান ভাল কাম কৰা মানুহ, তাৰ ইমেজ ডিষ্ট্ৰয় কৰিবলৈ কোনোবা এইটো বদমাছি যি কৰিছে মই এইটো কণ্ডেম কৰিছোঁ। এনেকুৱা বদমাছি ৰং নিউজ এইটো ফেলাব নালাগে, এইটো য'ত ত'ত মিছা কথা কৈ কিনে নিউজ এইটো চবৰ এইটো ওপৰত এটা বেড ইম্প্ৰেশ্যন যি জেনেৰেট কৰি আছে সেইটো ভাল নাই। আৰু ছেকেণ্ডলি আমি চাকমা হাজং সিহঁতে বি মানুহ আছে, ইলিগেল ইমিগ্ৰেণ্ট হওক বা ৰেফিউজি হওক সিহঁতে বি মানুহ আছে, আৰু মানুহৰ হিচাপতে সিহঁতকতো উঠাই কিনেতো পেলাব নোৱাৰে, ডাইৰেক্টলি গলিতো মাৰিব নোৱাৰে, আৰু জবৰদস্তি সিহঁতক কাটা কাটিতো কৰিব নোৱাৰে, কিন্তু পিচফুলি একটা অপশ্যন সিহঁতক দিছে আমি, যে আপোনাবিলাক অৰুণাচলৰ পৰা বাহিৰত যাবলৈ, যে ইণ্ডিয়া আমাৰ ইমান ডাঙৰ এটা কাণ্ট্ৰি আছে, য'ত বি অপশ্যন এইটো আছে অপশ্যন বিচাৰিবলৈ আমি কৈছে, তো অসমৰ চৰকাৰক বি আমি ৰিকুৱেষ্ট কৰিছে যে আমাক সহায় কৰক এনেকুৱা বুলি, তো কোনে কৈছে যে অসমত চাকমা হাজঙক বহাবলৈ, কোনো কোৱা নাই। এইটো মোৰ ওপৰত বি এনেই বদনাম কৰিবলৈ মিছা কথাটো কৈ দিলে কোনোবা, বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামটো বেয়া কৰিবলৈ, তাক ইমেজ টাৰ্নিষ্ট কৰিবলৈ কাৰণে কোনোবা চেষ্টা কৰিছে।